গুড ইভিনিং ষ্টুডেণ্ট ত' আজি তোমালোকৰ যিটো প্ৰথমটো ক্লাছ আৰু মোৰ টিউচন চেণ্টাৰত তোমালোকক সকলোকে আদৰি লৈছোঁ আৰু তোমালোকৰ যিহেতু প্ৰথম ক্লাছ তো আজি সৰুকৈ এটা ক্লাছ লৈ ল'ম আৰু সকলোৰে নামখিনি তোমালোকে হোৱাটছএপত বা কমেণ্ট বক্সত সুন্দৰকৈ কমেণ্ট কৰি দিবা আৰু মই যিটো পি ডি এফ দিছোঁ অলৰেডি মানে যিটো পি ডি এফ দিছোঁ সেই পি ডি এফৰ ওপৰত টপিকটো মই বাছি বাচি লৈ তোমালোকক মানে সেইটো ক্লাছ কৰিম আৰু মই ক্লাছ শেষ হোৱাৰ পিছত সেই চেপ্তাৰটো শেষ হোৱাৰ পিছত মই তোমালোকক ইম্পৰ্টেণ্ট যিবিলাক কুৱেশ্যন থাকে সেইবিলাক দি দিম আৰু তোমালোকে এইবিলাক লিখি মোক চাবমিট কৰিব লাগিব তাৰপিছত কথা হ'ল যে প্ৰথম আজি ক্লাছটো আমি ষ্টাৰ্ট কৰিম মানে ছাইন্সৰ চেপ্টাৰ নম্বৰ ছিক্স কাৰণ এই চেপ্তাৰটোতে তোমালোকৰ সকলোতকৈ বেছি নম্বৰ থাকে এইট বা টেন থাকে তো সেইকাৰণে আমি চুইজ কৰি লৈছোঁ এইটো চেপ্তাৰ তাৰপিছত আমি এক নম্বৰ দুই নম্বৰ চিৰিয়েলি যাম বাট তোমালোকক মই মানে ইম্পর্টেন্ট ইম্পর্টেন্ট কিছু বস্তু শেষত আর ইম্পর্টেন্ট চ্যাপ্টার কেটে আগত শেষ করে লম তো আজি যুক্ত চ্যাপ্টার আলোচনা করব গো সেইটা চ্যাপ্টারের নাম তোমালোকে নিশ্চয় জানা আৰু মোৰ ভিডিও চাই থাকা সময়ত তোমালে তোমালোকৰ কিতাপটো উলয়াই লবা যদি লোক তোমালোকৰ বহুত হেল্প হব ভাল হব আর আন্ডারলাইন লবা তে জীবন প্রক্রিয়া চা প্রথমত আমাক জানিব লাগিব জীবন প্রক্রিয়া কি এতে ইয়াতে দুটা ভাষা আছে এটা হ'ল জীৱন আৰু এটা প্ৰক্ৰিয়া এতিয়া প্ৰথমতে জানিব লাগিব জীৱন জীৱন মানে কি আমি সকলোৱে জানো অৰ্থাৎ জীৱৰ পৰা জীৱন আহিছে যিবিলাক বস্তুৰ প্ৰাণ আছে জীৱ আছে সেইবিলাক বস্তু জীৱ বা প্ৰাণী বা উদ্ভিদসকলক আৰু এইবিলাককে জীৱন কয় আৰু প্ৰক্ৰিয়া মানে কি প্ৰক্ৰিয়া মানে হ'ল এটা প্ৰচেছ বা ছিষ্টেম এটা মানে কি এটা কৰ্ম বা কাৰ্য বুলি ক'ব পাৰোঁ যে যিকোনো এটা মানুহে কোনো এটা কাম কৰিলে সেইটো কার্য এটা তো ঠিক তেমনি আমার জীবনটু কেনকা করে কার্য করে সেইখিনিকে জীবন প্রক্রিয়া বলে কোয়া হয় তে আমি প্রথমে জীব তো জানিল জীব মানে যখন প্রাণ আছে বায়ু বায়ু আছে সেবিলাক জীব আর যাক বায়ু নাই তো মৃত সেইবিল জীব নহয় যা গৈছে কিন্তু জীবে মরি যায় বাদ যেটা আমি সিমেন্ট বালু বা এনেকা ধরনের চাম এইবিল জীব নহয় বাট আমি জীব কিলা যাক কিছু কার্য আছে আমি সেই বিষয়ে আলোচনা করি এই চ্যাপ্টারত বহল করে যদি ডেফিনেশ্যান কব যাও জীবন প্রক্রিয়া কাক বোলে তো আমি এনে লিখব যদি এক নম্বর কুয়েশন আহে যে আর এক নম্বর কোশ্চনে আট নাহে যে জীবই সম্পন্ন করা কার্য সম্ম জীবই যা কার্য করে সেই সম্মকে একটা জীবন প্রক্রিয়া বলে কোয়া হয় আর বড়তক যদি লাগে তোমাকে কমেন্ট করবা মানে নিশ্চয় দিয়ে দিম তাৰপিছত এতিয়া জীৱ এটা হ'বলৈ হ'লে কি কি বৈশিষ্ট্য লাগিব এতিয়াতো আমি বালা বা চিমেণ্টত জীৱ বুলি ক'ব নোৱাৰোঁ এতিয়া আমি জীৱ জীৱৰ কেইটামান বৈশিষ্ট্য হ'ল জীৱে উশাহ নিশাহ ল'ব নিশ্চয় আমিও লওঁ তাৰপিছত জীৱে খাদ্য গ্ৰহণ কৰিব লাগিব পৰিপুষ্টি খাদ্য গ্ৰহণ কৰিব লাগিব তাৰপিছত আৰু এটা অন্যতম বস্তু আছে কি জীৱই ৰেচ ৰেচন কৰিব লাগিব ৰেচন প্ৰক্ৰিয়াটো থাকিব লাগিব ৰেচন মানে কি আমি এই প্ৰক্ৰিয়াসমূহ এটা এটাকৈ আলোচনা কৰিম তে প্ৰথমতে জীৱৰ জীৱন প্ৰক্ৰিয়াসমূহ প্ৰথমতে আমি ছখন যিটো সেইটো আলোচনা কৰিম চোৱা ছখন মানে কি আমি নৰ্মেলি এটা বস্তু কি আমি সকলোৱে জানো যে বাহিৰৰ পৰা অক্সিজেন লওঁ আৰু আমি কাৰ্বন ডাই অক্সাইড এৰি দিওঁ এইটো কোনে লয় গছ গছনি লয় উদ্ভিদে লয় সেইটো ছখন আমি একেবাৰে ক'ব নোৱাৰোঁ কোনটো ছখন এক ছখন মানে তোমালোকৰ কি হয় জীৱই বাহিৰৰ পৰা যিবিলাক অক্সিজেন গ্ৰহণ কৰে বা খাদ্য গ্ৰহণ কৰে এই খাদ্যসমূহৰ পৰা কি কৰে অক্সিজেনখিনি লাগতিয়াল অক্সিজেনখিনি সিহঁতে কামত খটায় এই কামত খটাই এই আহাৰবিলাকৰ পৰা জীৱৰ দেহত শক্তি উৎপন্ন কৰে আৰু যিবিলাক অক্সিজেন যিবিলাক কাৰ্বহাইড্ৰেট বা কাৰ্বন ডাই অক্সাইড যিবিলাক আহে এইবিলাক তাৰমানে নালাগে এইবিলাক জীৱে নানান ধৰণে ওলাই দিয়ে আৰু কাৰ্বন ডাই অক্সাইডটো উশাহ বা নিশাহত ওলাই দিয়ে উশাহত আমি গ্ৰহণ কৰোঁ নিশাহত ওলাই যায় কেৱল যে আমি অক্সিজেন বতাহৰ পৰাই পাওঁ উশাহ নিশাত পাওঁ সেইটো নহয় কিছুমান খাদ্যৰ পৰা পাওঁ পানীৰ পৰা পাওঁ বিভিন্ন ধৰণে পাওঁ তোমালোকে নিশ্চয় জানা তো কাৰ্বন ডাই অক্সাইডটো এৰি দিয়ে তো এইটোৱে হ'ল ছকন তো আমি লিখিলে কেনেকৈ লিখিব লাগিব ভি ডি এফতো দি দিছোঁ তথাপি কৈ দিছোঁ যে জীৱই বাহিৰৰ পৰা খাদ্যৰ লগতে উশাহ নিশাহ লৈ যিবিলাক অক্সিজেন শৰীৰৰ ভিতৰত লাগে সেইবিলাক ৰাখি ব্যৱহাৰ কৰি কি করে শক্তি উৎপন্ন করে আর যা অলাগতিয়াল অক্সিজেন সেইবিলা সরি অলাকতীয়াল অক্সিজেন বা কার্বন ডাইঅক্সাইড সেইবিল কি করে নিশাহত ওলাই দিয়ে বা ব্লেক ব্লেক প্রক্রিয়ার ওলাই দিয়ে আর এই প্রক্রিয়াটাই হল সখন প্রক্রিয়া তারপর আরও যদি কিবা ডাউট থাকে তোমালোকে সুদি দিবা দেই কমেন্ট সেকশনত সুদলেও হব বা হাটসঅ্যাপর গ্রুপত সুদলেও হবো আর যাটসঅ্যাপ গ্রুপ নাই মোট ভিডিওটি যখন চাই আছে কমেন্ট বক্স নম্বর ডিসক্রিপশনত দিম তোমালোকে হোয়াটসঅ্যাপ হাই বলে দিবা মই এড করে দিম গ্রুপত তাৰপিছত আমাৰ দ্বিতীয় নম্বৰত আহিব ৰেচন যিবোৰ এটা অন্যতম বৈশিষ্ট্য হ'ল ৰেচন এতিয়া চোৱা আমি কিবা এটা খালে সকলোখিনি যে আমাৰ শৰীৰৰ কাৰণে উপযোগী সেইটোতো নহয় কিছুমান বস্তু বাহিৰ কৰি দিব লাগিব গছৰো বাহিৰৰ পৰা যিখিনি বস্তু লয় সকলোতো উপ উপকাৰী নহয় গছে কি কৰে পাতৰ সহায়ত আঠা হিচাপে বহুত বস্তু ওলাই দিয়ে এতিয়া আমি মেইনলি মানুহে কি কৰোঁ যিবিলাক আমি মানুহে টয়লেট কৰি ওলাই দিওঁ তেনেকুৱা ধৰণৰ ৰেচন প্ৰক্ৰিয়া তো এতিয়া আমি ভালকৈ যদি ৰেচন প্ৰক্ৰিয়াটো লিখোঁ কেনেকৈ লিখিম জীৱই শ্বখন কৰাতে শকনটো তোমালোকে বুজি পালা মানে উশাহ নিশাহ লৈ ভিতৰত শক্তি উৎপন্ন কৰাতে এই শ্বসন প্ৰক্ৰিয়াটো বাহিৰৰ পৰা খাদ্য খাই অক্সিজেন লৈ আমাৰ ভিতৰত মানে আমাৰ ন নট অ'নলি হিউমেন আমাৰ নহয় মানে জীৱ যিকোনো জীৱ হ'ব পাৰে গছ হ'ব পাৰে গছনি হ'ব পাৰে লতা হ'ব পাৰে সকলোখিনি তে কি কৰে ভিতৰত এই শক্তি উৎপন্ন কৰাতে কিছুমান ৰাসায়নিক বিক্ৰিয়া আৰম্ভ হয় আৰু এই ৰাসায়নিক বিক্ৰিয়াসমূহৰ ফলত কি হয় কিছুমান অলাগতীয়াল বস্তু তৈয়াৰ হয় ধৰা আমি এটা কাঠৰ কিবা বনাই আছোঁ তে কাঠৰ ডাইৰেক্ট আমি বনাম নেকি এতিয়া কাঠটো বনাওঁতে আমি প্ৰথমতে এইটো ভালকৈ চাফ কৰিব লাগিব তে চাফ কৰাতে যিবিলাক বস্তু আমাৰ বেয়া বেয়া বস্তুখিনি ওলাই দিম ঠিক তেনেকুৱা আমাৰ জীৱনতো বা জীৱ দেহতো যিবিলাক অলাগতিয়াল বস্তু উৎপন্ন হয় সেইবিলাক আমাক ওলাই দিব লাগিব ধৰা মানুহৰ ক্ষেত্ৰত আমাৰ ক্ষেত্ৰত যদি অলাগতিয়াল বস্তুখিনি পেটত জমা হৈ থাকে জমা হৈ থাকে তেতিয়া পেট ফুলি নাযাব তেতিয়া কেনেকৈ কি হ'ব একোৱেই নহ'ব সেইকাৰণে কি হয় জীৱই এটা চিষ্টেম আছে সেই চিষ্টেমটোত জীৱই ওলাই দিয়ে মানে লাগতিয়াল বস্তুখিনি ৰাখি শক্তি উৎপন্ন কৰাতে যিবিলাক অলাগতিয়াল পদাৰ্থ উৎপন্ন ভিতৰত সেইবিলাক ওলাই দিয়া প্ৰক্ৰিয়াটোকে ৰেচন প্ৰক্ৰিয়া বুলি কোৱা হয় তাৰপিছত আহিব পৰিপুষ্টি পৰিপুষ্টি কি পৰিপুষ্টিও জীৱৰ এটা সকলোতকৈ ডাঙৰ মানে এটা বৈশিষ্ট্য যি তিনিটা বৈশিষ্ট্য মই আলোচনা কৰিম সকলোতকৈ ডাঙৰ বৈশিষ্ট্য পৰিপুষ্টি হ'ল মানে আমি যদি এক কথাত কওঁ খোৱা লোৱা মানে আমি যে খাওঁ এইটোৱেই পৰিপুষ্টি যদি এক কথাত কওঁ আমি আৰু যদি বুজি ল'ব যাওঁ তেতিয়াহ'লে কি জীৱই বাহিৰৰ পৰা খাদ্য আহৰণ কৰি লয় আমিতো ভিতৰতে খাদ্য নহয় আমাৰ ভিতৰত খাদ্য হয় নেকি নহয় তে জীৱই কি কৰিব লাগিব বাহিৰৰ পৰিৱেশৰ পৰা এই খাদ্যখিনি গ্ৰহণ কৰি নিজৰ ভিতৰত ছিষ্টেমেটিকভাৱে খাদ্যখিনি আমাৰ ধৰক শক্তি হিচাপে উৎপন্ন কৰিব লাগিব এতিয়া বিভিন্ন ধৰণৰ শক্তি উৎপন্ন হয় ভিতৰত সেইখিনি তোমালোকক দৰকাৰ নাই তো আমি নেক্সট ক্লাছত আৰু ভালকৈ আলোচনা কৰিম তো এই মানুহৰ দেহত যে শক্তি উৎপন্ন কৰে বাহিৰৰ পৰা খাদ্য আহৰণ কৰি আৰু এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় পৰিপুষ্টি বুলি কোৱা হয় এতিয়া এটা কথা হ'ল এই পৰিপুষ্টিটো দুটা ধৰণৰ আছে দুই প্ৰকাৰৰ এই দুই প্ৰকাৰ কি কি যে ছখনত এটাই তাৰপিছত ৰেচনত এটাই কিন্তু পৰিপুষ্টিটো দুই ধৰণে দিছে কি ধৰণে কি কি ধৰণে দিছে স্বপক্ষী আর পরপক্ষী স্বপক্ষী মানে কি আমি প্রথমতে বুঝি লাগিব লোক স্ব মানে কি আর পর মানে কি স্ব মানে কি স্ব মানে হল নিজে স্ব ইচ্ছায় স্বভাবে এনেকা ধরনের কিছু আমি টার্মস বা শব্দ আমি গম তে স্ব মানে কি হল নিজে আমি সকলো বুজোঁ তার নিজে নিজে যা জীবয় খাদ্য প্রস্তুত করে ভিতর কি কি জীব আছে তোমালকে পাবা সেই জীবিলাক স্বপক্ষী বুলি কোৱা হয় আৰু কিছুমান জীৱে নোৱাৰে এইটো সেইটো বেলেগৰ ওপৰত নিৰ্ভৰ হৈ থাকিব লাগে মানে বেলেগৰ ওপৰত সম্পূৰ্ণ নিৰ্ভৰ থাকিব লাগিব বেলেগে যেতিয়া আহাৰটো দিব তেতিয়া খাব তেতিয়া হ'ব তেতিয়াহে জীৱ দেহত শক্তি উৎপন্ন হ'ব তেতিয়া জীৱটোৱে কাম কৰিব আৰু এই আনৰ ওপৰত যে নিৰ্ভৰ হৈ থাকে এইটো পৰিপুষ্টিৰ নাম হ'ল পৰপক্ষী পৰ মানে কি পৰ মানে বেলেগৰ বেলেগৰ ওপৰত নিৰ্ভৰশীল স্বপক্ষী আৰু পৰপক্ষী এই দুটার বিষয়ে আমি নেক্সট সুন্দর সুন্দরক আলোচনা করিম। আর আজি প্রথম ক্লাস কারণে সরকে এটা চমু ক্লাস ললো তোমালোক আর তোমালোকে যদি কিবা ডাউট থাকে কিবা বুঝি নোপা বা আর কিবা যদি তোমালোকৰ কমেন্ট থাকে নিশ্চয় কমেন্ট বক্স জানাবা আর নহলে হোয়াটসঅ্যাপ গ্রুপত দিলেও হব হোয়াটসঅ্যাপের নম্বরটা ডিসক্রিপশনত থাকিব আর তোমাল একটা কাম তোমালোকৰ তোমাল ফ্রেন্ড মাজত মাজ ভিডিওটা শেয়ার করে পাৰা আর আমাৰ ক্লাছত যিমান মানুহ হ'ব আমাৰ সিমান ভাল বুজোৱাত ভাল হ'ব আৰু তোমালোকে যদি হেল্প হয় সকলোৰে সহায় হওক আৰু আজিৰ ক্লাছটো কেনেকুৱা হ'ল নিশ্চয় কমেণ্ট কৰি জনাবা কাৰণ তোমালোকৰ পৰা কোনো ধৰণৰ ফি নালাগে কোনো ধৰণৰ কষ্ট নালাগে মাত্ৰ আধা ঘণ্টা সোমাই বা পোন্ধৰ মিনিট সোমাই দিব আৰু যেতিয়া যেতিয়া ক্লাছটো কৰিম সেই কিতাপটো উলুৱাই ল'বা আৰু মই দিয়া নোটছখিনি ভালকৈ বনাই ৰাখিবা আৰু মই লাষ্টত মোটামুণে চেপ্তাৰটোৰ শেষত মই ইম্পৰ্টেণ্ট নোটছখিনি তোমালোকক দি দিম তোমালোকে সেইবিলাক পঢ়িলে নিশ্চয় ভাল ফলাফল আশা কৰিব পাৰিম ধন্যবাদ থাকিল সকলোকে সকলোৱে ভালকৈ পঢ়া শুনা কৰা অঁ আজিৰ কাৰণে এইখিনিয়ে